नमस्कार বন্ধুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো মই অনিতে ভিডিওলৈ এইটো ভিডিওত আপোনালোকক জনাম আপোনালোকে কম টকাত কেনেকৈ ব্যৱসায় কৰিব পাৰিব আৰু আপোনালোকক আজি এটা বিজনেছ আইডিয়া দিম যাৰ পৰা আপোনালোকে অলপ পইচা খৰচ কৰি তাৰ পৰা আপোনালোকে বহুত টকা উপাৰ্জন কৰিব পাৰিব মাহত বা আপোনালোকৰ দিনত 700ৰ পৰা 800 টকালৈকে আপোনালোকে উপাৰ্জন কৰিব পাৰে এইটো বিজনেছত ইয়াতে আপোনালোকে মাত্ৰ 4-5000 টকা যদি আপোনালোকে ইনভেষ্ট কৰে ইয়াৰ পৰা আপোনালোকে 700 টকা আপোনালোকে ডেইলি ইয়াৰ পৰা উপাৰ্জন কৰিব পাৰে তো আপোনালোকে ভিডিওটো স্কিপ নকৰিলে সেইকলৈকে চাই থাকক আপোনালোকৰ লগত আলোচনা কৰিম সেই বিজনেছটোৰ বিষয়ে অৰ্থাৎ আপোনালোকৰ লগত আলোচনা কৰিম সেই ব্যৱসায়টোৰ বিষয়ে প্ৰথমে আপোনালোকক জনাইছোঁ এই ব্যৱসায়টো হৈছে আপোনালোকৰ যে আপোনাৰ হাতত হয়তো মোবাইল ফোন আছে আপোনালোকে নিশ্চয় সকলোৰে হাতত আজিকালি মোবাইল ফোন থাকে সেই মোবাইল ফোনৰ বাবে আপোনাৰ প্ৰয়োজন হয় টেম্পাৰ গ্লাছ অৰ্থাৎ স্ক্ৰীণ প্ৰটেক্টৰ অৰ্থাৎ মোবাইলৰ ওপৰত ডিছপ্লেৰ ওপৰত এটা প্ৰটেক্টৰ লাগে য'ত নেকি আমাৰ মোবাইলটো যাতে পৰিলে ভাঙি নাযায় সেইকাৰণে আমি কি কৰোঁ স্ক্ৰীণ প্ৰটেক্টৰ লগাওঁ তো আপোনালোকে সেই টেম্পাৰ গ্লাছ বা কিছুমানে টেম্পাৰ গ্লাছ কয় কিছুমানে স্ক্ৰীণ প্ৰটেক্টৰ কয় আৰু আপোনালোকে কি লগে বেক কভাৰ তো আপোনালোকে যদি বিচাৰে যে আমি বেক কভাৰ বা টেম্পাৰ গ্লাছৰ দোকান কৰিম আপোনালোকে কৰিব পাৰি ইয়াত আপোনাৰ মাৰ্জিন কেনেকুৱা হ'ব মই জনাই আছোঁ আপোনাৰ যিটো হোৱাইট টেম্পাৰ আছে সেইটো আপোনাৰ 8-10 টকা কিনা পৰে সেই টেম্পাৰটো আপোনালোকে কিমানলৈকে বিক্ৰী কৰিব পাৰে আপোনাৰ যদি ঘৰৰ শ্বপ হয় অৰ্থাৎ আপোনালোকৰ যদি দোকান হয় আপুনি যদি ফুড ষ্টেটৰ দোকান নিদিয়ে যদি আপোনাৰ ঘৰত দোকান হয় তেন্তে আপুনি তাত কি 100 টকালৈকে বিক্ৰী কৰিব পাৰিব অৰ্থাৎ আপোনালোকৰ 10 টকা ইনভেষ্ট কৰি আপোনালোকে তাতে 90 টকা উপাৰ্জন কৰিব পাৰিব আৰু আপোনালোকে যদি ৰাস্তাৰ কাষত বহি যদি আপোনালোকে ষ্টৰ লগাই যদি এনেকুৱাই যদি বহে আপোনালোকে নিশ্চয় দেখা পাইছে এনেকুৱা যদি ষ্টৰ লগাই যদি আপোনালোকে বহে তাতে আপোনালোকে 50 টকা যদি আপোনালোকে বেচে বিক্ৰী কৰে অৰ্থাৎ দিনে যদি 10টা টেম্পাৰ আপোনালোকে বিক্ৰী কৰিব পাৰে তথাপিও তাৰ পৰা কিমান টকা আহিব তাৰ পৰা আপোনালোকে 500 টকা আহিব তো 10টা টেম্পাৰত যদি আপোনালোকৰ 500 টকা আহে আৰু ইফালে যদি আপোনালোকে যদি বেক কভাৰ বিক্ৰী কৰিব পাৰে আপোনাৰ বেক কভাৰ যদি ভাল বেক কভাৰ যদি আনে আপোনালোকৰ কিমান পৰিব হায়েষ্ট পৰিলে আপোনাৰ 35 পৰিব এনে প্ৰিণ্টেড যিবোৰ কভাৰ আছে আপোনালোকে প্ৰিণ্টেড কভাৰবোৰ হয়তো স্ক্ৰীণত দেখা পাইছে এইবোৰ আপোনালোকৰ 22-23 টকালৈকে পৰে আপোনালোকে এইবোৰ যদি আনিব বিচাৰে আপোনালোকে গুৱাহাটীত পাই যাব সেই এড্ৰেছখিনি আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে গুৱাহাটীত ক'ত গ'লে পাব তো আপোনালোকে সেই বেক কভাৰ যদি আপোনালোকে দিনত যদি বেছি আপোনালোকে 1000 টকা যদি বিক্ৰী কৰিব পাৰে তথাপি টেম্পাৰ আৰু বেক কভাৰ মিলে তথাপি আপোনাৰ কিমান উপাৰ্জন হ'ব তাৰ পৰা আপোনালোকৰ 500 টকা মানে উপাৰ্জন কৰিব পাৰিব তো এইখিনি আছিল আজিৰ ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব আৰু চেনেলটো যদি প্ৰথমবাৰ হয় তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ চ' মাছ ৱাচিং দিছ ভিডিঅ'